রাতের বেলা থাকে যদি দিদি বলেছেন দিয়ে যাবে অত সমান সমান বাদাম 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 বাদামে দাদা কাঁচা বাদাম আমার গাছে নেক বুড়ো বাজা আমার গাছে পাবে বাদাম। সোশ্যাল মিডিয়া ওপেন করলে কেবল বাদাম বাদাম গান শুনিবলৈ পোৱা যায়। কি কৰিছে এই বিশেষ গানটোৱে? নমস্কাৰ প্ৰিয় দৰ্শক, আপোনালোকক পুনৰ স্বাগতম জনাইছোঁ আমাৰ অইন এটা ভিডিঅ'লৈ। আৰু আজিৰ ভিডিঅ'টো খুব ইণ্টাৰেষ্টিং হ'বলৈ গৈ আছে, গতিকে ভিডিঅ'টো আৰম্ভণিৰ পৰা শেষলৈকে চাই থাকিব বুলি আশা ৰাখিলোঁ। যোৱা কিছুদিন ধৰি ছ'চিয়েল মিডিয়াত এটা গান যথেষ্ট ভাইৰেল হৈছে, গানটো হৈছে বাদাম বাদাম গান। কিছুদিন ধৰি সামাজিক মাধ্যমত তৰ্পৰ লগাইছে এই বিশেষ গানটোৱে। এই বিশেষ গানটো পশ্চিমবংগৰ বীৰভূম জিলাৰ কুড়ালজুৰি গাঁৱত বসবাস কৰা এগৰাকী বাদাম ব্যৱসায়ীয়ে গাইছিল। তো বিভিন্ন অঞ্চলত গৈ বাদাম বিক্ৰী কৰে আৰু সেই বাদাম বিক্ৰী কৰাৰ সময়ত এই গানটো গাই বাদাম বিক্ৰী কৰে। আৰু শেহতীয়াকৈ যোৱা কিছুদিন ধৰি এই গানটোৱে জনপ্ৰিয়তা লাভ কৰিছে ভাৰতবৰ্ষৰ লগতে বাংলাদেশতো। আৰু এইবাৰ এই জনপ্ৰিয় গানটো ৰাণু মণ্ডলৰ মুখত শুনিবলৈ পোৱা গ'ল। এইবাৰ বাদাম বাদাম এই গানটো ৰাণু মণ্ডলে গাইছে। ৰাণু মণ্ডলে এই গানটো গাইছে, ইউটিউবাৰ গৰাকীয়ে তেখেতক কৈছে আৰু ইউটিউবাৰ গৰাকীয়ে আগে আগে এই গানটো কৈ আছে আৰু পিছে পিছে ৰাণু মণ্ডলে এই গানটো গাই আছে। এবাৰ আপোনালোকক আমি সেই গানটো শুনাবলৈ বিচাৰিছো। ভিডিঅ'টো চাই যদি ভাল লাগিছে লাইক কমেণ্ট শ্বেয়াৰ কৰিবলৈ নাপাহৰিব। আৰু এতিয়ালৈকে যদি আমাৰ চেনেলখন ছাবস্ক্ৰাইব কৰা নাই এতিয়াই কৰিব, কাষতে থকা বেল আইকনটো প্ৰেছ কৰিব এনেকুৱা ধৰণৰ ভিডিঅ' চাবলৈ। ধন্যবাদ।